মোৰ মৰমৰ মা, মা কিমান যে ধুনীয়া এই শব্দটো, নহয় জানো? এই শব্দটোৰ মাজতেই যেন তেওঁৰ অন্তহীন মৰম, তেওঁৰ বহুতো কষ্ট, তেওঁৰ বহুতো ত্যাগ জড়িত হৈ আছে। মা মানে পৃথিৱী, মা মানে শিক্ষক, মা মানে বন্ধু, মা মানে নিস্বার্থ ভালপোৱা, মা মানে আমাৰ জীয়াই থকাৰ প্ৰেৰণা। এই ধুনীয়া পৃথিৱীখন তোমাৰ কাৰণেইতো দেখা পালো মা। মা বুলি কলে এটি হাঁহি বিৰিঙাই মুখত, মা বুলি কলে এটি সাহস জাগি উঠে মনত, মা বুলি কলে সকলো ভয় নাইকিয়া হৈ যায় মনৰ। সঁচাকৈ তোমাৰ মৰম স্নেহবোৰ পৃথিৱীৰ কোনো মানুহৰে লগত তুলনা কৰিব নোৱাৰি। বাহিৰৰ পৰা উভতি আহিলে কেৱল এটাই শব্দ চিঞৰি মাতো আমি, ও মা, আৰু মায়েতি মিচিকিয়া হাঁহি মাৰি কয়, কি হ'ল ইমান জোৰকৈ মাতিছা যে, মইচোন ইয়াতে আছো। আজিও টোপনি মাৰো তোমাৰ কোলাত, তোমাক সাৱটি ধৰি, আজিও তোমাৰ হাতত ধৰি খোজ কাঢ়ো ভিৰত। আৰু জানানে আমাৰ সকলোৰে মৰমৰ এটি মিচুকনি গীত, আমাৰে মই নাই উবাই বাৰীতে বগৰী ৰুবাই, বাৰীৰে বগৰী পকী সৰি যাব, মই নাই বুটলি খাব। আৰু এনেকৈ গীতটো সৰুৰে পৰা শুনি ডাঙৰ হলো। কবিতাৰ শব্দৰেও প্ৰকাশ কৰিব নোৱাৰিম কিমান যে হিয়াৰ আপোন তুমি, তুমিয়ে শ্ৰেষ্ঠ, তুমিয়ে মোৰ মৰমৰ মা।